हेलो गाइस आपनक स्वागतम जनाइছো আমাৰ ইডিপছ অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ তো গাইস যদি আপুনি এজন এইচএছৰ ষ্টুডেন্ট তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ বাবে ভাল খবৰ কাৰণ এইচএছৰ যে ৰিজাল্ট এই ৰিজাল্টটো কিন্তু 28 এপ্ৰিল তাৰিখে কিন্তু প্ৰকাশ পাব যদি আপুনি এজন এইচএছৰ ক্যান্ডিডেট তেনে ক্ষেত্ৰত কিন্তু এইটো ভিডিঅ' কল আপোনাৰ বাবে হ'বলৈ গৈ আছে কাৰণ 1 মিনিটৰ ভিতৰত আপুনি এইচএছৰ ৰিজাল্ট কেনেকৈ চেক কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে A to Z প্ৰসেস দেখুৱাবলৈ গৈ আছো সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকিব যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই चैनल टू सब्सक्राइब कर दी काखत थका बेल आइकनটো বজাই ৰাখক সো বলক ভিডিওটো আৰম্ভ কৰো সো এইচএছৰ সি ৰিজাল্ট এই ৰিজাল্টটো চেক কৰিবলৈ হলে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব ব্ৰাউজাৰ ওপেন কৰাৰ পাছত আপুনি সিম্পলি সাৰ্চ কৰিব HS Result 2026 জাস্ট ইয়াতে যেটো অপচন দেখা পাইছে HS Result 2026 এইখন লিখি সাৰ্চ কৰি দিব সো এইখন লিখি সাৰ্চ কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকৈ ৰিজাল্টখন শো কৰিব ইয়াতে দেখা পাইছে ইয়াতে কিন্তু শো কৰিছে Assam Higher Secondary Education Council AHSEC or AHSEB will declare the class 12 result 2026 on April 28, 26. A student can check their result on official website including resultassam.nic.in and ahsec.assam.gov.in by 10 AM with the marksheet showing subject-wise score and total pass percentage. ইয়াতে কিন্তু সকলোবোৰ আপোনালোকে চাব পাৰিব ইয়াতে কৈ দিছে যদি আপুনি তলফালে স্ক্ৰল কৰিব ইয়াতে এটা অপচন দেখা পাইছে মোৰ অপচনত ক্লিক কৰিলে কিন্তু আপোনালোকে ইয়াতে দেখা পাইছে কি ৰিজাল্ট ইয়াতে দেখা পাইছে ৰিজাল্ট ডেট এপ্ৰিল 28 2026 ৰিজাল্ট টাইম 10 AM এক্সপেক্টেড অৰ্থাৎ 10টা বজাৰ ভিতৰত দিব লাগে ইয়াতে দেখা পাইছে টোটাল ষ্টুডেন্টস এপ্ৰক্স 3,30,744 গৰাকী শিক্ষাৰ্থীয়ে কিন্তু আপোনালোকৰ যি এইচএছ এক্সাম হে এক্সামটো দিছিলে আৰু ইয়াতে দেখা পাইছে অফিচিয়েল ৱেবসাইট তিনিটা ৱেবসাইটৰ দ্বাৰা আপোনালোকে হেৰি কৰিব পাৰিব আপোনালোকৰ ৰিজাল্টখন চেক কৰিব পাৰিব ইয়াতে দেখা পাইছে resultassam.nic.in আৰু এটা দেখা পাইছে ahsec.assam.gov.in আৰু এটা দেখা পাইছে site.sebaonline.org এই তিনিটা ৱেবসাইটৰ দ্বাৰা কিন্তু আপোনালোকৰ যিখন ৰিজাল্ট হে ৰিজাল্টখন চেক কৰিব পাৰিব আপোনালোকৰ অল্টাৰনেটিভ মেথড হিচাপে আপোনালোকৰ যিখন গুগল প্লে ষ্টৰত উপলব্ধ এপখন উপলব্ধ আছে সেই এপৰ দ্বাৰাই কিন্তু আপোনালোকৰ ৰিজাল্টখন চেক কৰিব সো মই উপলব্ধ এপৰ দ্বাৰাই কেনেকৈ ৰিজাল্টখন চেক কৰিব পাৰিব 1 মিনিটত সো মই হেতু দেখুৱাই দি আছো সো যেতিয়া আপুনি গুগল প্লে ষ্টৰটো ওপেন কৰিব ওপেন কৰাৰ পাছত আপুনি সিম্পলি সাৰ্চ বাৰত ক্লিক কৰিব সাৰ্চ বাৰত গৈকিনে জাস্ট আপুনি ইয়াতে সাৰ্চ কৰিব উপলব্ধ জাস্ট ইউপি লিখি দিয়াৰ লগে লগে কিন্তু আপোনালোকৰ যিখন উপলব্ধ এপখনৰ নেম ইয়াতে কিন্তু আপোনাক সাজেষ্ট কৰিব জাস্ট আপুনি ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে উপলব্ধ এপটো ইয়াতে ডাউনলোড হৈ গৈছে মই অলৰেডি ডাউনলোড কৰা আছে ইয়াতে দেখা পাইছে ওপেন অপচন ওপেনত ক্লিক কৰি দিব যদি আপোনালোকৰ ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পাছত আপুনি সিম্পলি কি কৰিব ইয়াতে দেখা পাইছে ওপেন অপচনত ক্লিক কৰি দিব যেতিয়া আপুনি ওপেন অপচনত ক্লিক কৰি দিব ওপেন অপচনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকৈ ওপেন হৈ যাব এতিয়া ওপেন হোৱাৰ পাছত ইয়াতে দেখা পাইছে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড Division 2nd. Here is Assam HS Final Result 2026 to be announced on April 28, 26. Here কিন্তু কোৱা হৈছে 28 এপ্ৰিলত আপোনালোকৰ যিখন HS ৰ ৰিজাল্ট হে ৰিজাল্টটো কিন্তু ইয়াতে প্ৰকাশ পাব আৰু ইয়াতে এটা অপচন দেখা পাইছে powered by www.result.shiksha যেতিয়া আপুনি ৰিজাল্টটো চাব তেতিয়া আপুনি কি কৰিব লাগিব এইটো অপচন যে দেখা পাইছে এই ৰিজাল্ট www.result.shiksha assam ইয়াতে ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি এইটো অপচনত ক্লিক কৰি দিব এইটো অপচনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ পেজখন এনেকৈ আহি যাব আপোনালোকে চাব পাৰে সো ইয়াতে কিন্তু এটা অপচন দেখা পাইছে আপোনাৰ মোবাইল নম্বৰ আৰু নেম ইয়াতে দেখিনে আপোনালোকৰ ৰেজিষ্টাৰ কৰি ল'ব লাগিব ৰেজিষ্টাৰ কৰাৰ পাছত আপুনি সিম্পলি এনেকৈ আহিব এনেকৈ আহাৰ পাছত আপুনি কি কৰিব ৰিজাল্ট লেটেষ্ট ৰিজাল্ট অপচন দেখা পাইছে জাস্ট এইটো অপচনত ক্লিক কৰি দিব লাগিব তেতিয়া আপুনি এইটো অপচনত ক্লিক কৰিব এইটো অপচনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকৈ এটা অপচন আহিব ইয়াতে দেখা পাইছে Assam Higher Secondary Education Council AHSEC HS Final Examination Result 2029 আহি আছে ইয়াতে 19 আহি আছে ইয়াতে কিন্তু 26 আহিব সো ইয়াতে দেখা পাইছে আপোনালোকৰ যিখন এন্টাৰ ৰোল নম্বৰ ইয়াতে আপোনালোকৰ ৰোল নম্বৰটো লিখিব লাগিব ইয়াতে দেখা পাইছে ইয়াতে দেখা পাইছে এন্টাৰ ৰোল কোড ইয়াতে আপোনালোকৰ ৰোল কোডটো লিখিব লাগিব আৰু ইয়াতে দেখা পাইছে এন্টাৰ ৰোল নম্বৰ ইয়াতে আপোনালোকৰ ৰোল নম্বৰটো লিখিব লাগিব আৰু ইয়াতে এটা অপচন দেখা পাইছে ক্যাপচা কোড এন্টাৰ ক্যাপচা কোড জাস্ট এই সেম ক্যাপচা কোডটো ইয়াতে এন্টাৰ কৰিব লাগিব যেতিয়া আপুনি সেম কোডটো এন্টাৰ কৰিব এন্টাৰ কৰাৰ পাছত আপোনালোকে এনেকৈ এটা অপচন আহিব গেট ৰিজাল্ট বুলি এই গেট ৰিজাল্ট অপচনত ক্লিক কৰি দিব লাগিব
যেতিয়া আপুনি গেট ৰিজাল্ট অপশ্যনত ক্লিক কৰিব গেট ৰিজাল্ট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকৈ যি ৰোল নম্বৰ ৰোল কোড নাম্বাৰ আৰু ইয়াতে নামটো আহি যাব অলৰেডি তাৰপিছত কি হৈছে ইয়াতে এনেকৈ আপোনালোকৰ যিখন মাৰ্কশ্বিটখন এনেকৈ কিন্তু শ্ব' কৰিব ইয়াতে দেখা পাইছে ৰোল নম্বৰ নেম ইয়াতে দেখা পাইছে মাৰ্কশ্বিটখন কিন্তু ইয়াতে শ্ব' কৰিব আৰু কোনটো নম্বৰ কোনটো ছাবজেক্টত কিমান নম্বৰ পালে সেই গোটেইখিনি কিন্তু ইয়াতে শ্ব' কৰিব জাষ্ট এতিয়া আপুনি ফাইনেল হেৰি কৰিব ইয়াতে কিন্তু আপোনালোকৰ এনেকৈ মাৰ্কশ্বিটখন শ্ব' কৰিব ইয়াতে দেখা পাইছে কোনটো ডিভিজন আহিল ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কোনটো ডিভিজন আহিছে ইয়াতে চ' এনেকৈ কিন্তু আপুনি আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ যিখন ৰিজাল্ট এই ৰিজাল্টখন চেক কৰিব পাৰিব কেৱল মাত্ৰ 1 মিনিটৰ ভিতৰত আৰু 1 মিনিটৰ ভিতৰত কিন্তু মই দেখুৱাই দিছোঁ আপোনালোকে কেনেকৈ ৰিজাল্টখন সকলোতকৈ আগত চেক কৰিব পাৰিব চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় আই অসম